নিৰ্বাচনৰ দিন যিমানেই চমু চাপি আহিছে সিমানেই শাসকীয় বিজেপিৰ আসনৰ ভাগ বতৰাৰ প্ৰসংগই বিশেষ প্ৰাধান্য লাভ কৰি আহিছে আৰু এনে সময়ছোৱাত চৰ্চা লাভ কৰিছে যে বিজেপিয়ে মিত্ৰ দল বিশেষকৈ অসম গণ পৰিষদক কিমান আসন এৰি দিব এনে সময়ছোৱাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আসনৰ ভাগ বতৰাৰ প্ৰসংগটো বিশেষকৈ অগপক কিমান আসন এৰি দিব তাৰ এটা আভাস প্ৰকাৰণোৱে দিবলৈ চেষ্টা কৰিছেই ইয়াৰ মাজতেই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ অসমলৈ আহিব বিভিন্ন চৰকাৰী কাৰ্যসূচীৰ মাজতেই শুকুৰবাৰৰ দিনটোত বিয়লি চাৰি বজাত বিজেপিৰ ৰাজ্যিক কমিটিৰ যি কৰিটি আছে সেই কৰিতিৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকতো মিলিত হ'ব অমিত শ্বাহ স্বাভাৱিকতে এক নিৰ্বাচনকেন্দ্ৰিক বিষয়ক লৈ অমিত শ্বাহে ৰাজ্যিক নেতৃত্বৰ সৈতে বৈঠকত মিলিত হ'ব ইতিমধ্যে চৰ্চা লাভ কৰিছে যিহেতু আসনৰ ভাগ বটোৱাৰাৰ দিন চমু চাপি আহিছে আৰু এনে সময়ছোৱাত অমিত শ্বাহে ক'ৰ কমিটীৰ সৈতে যিখন বৈঠকত মিলিত হ'ব সেই বৈঠকত অসম গণ পৰিষদক কিমানখন আসন দিব তাৰ বিষয়েও আলোচনা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে ইয়াৰ সমান্তৰালকৈ কিন্তু ৰাজ্যসভাৰ নিৰ্বাচনো আহি আছে তিনিখন আসন যিহেতু এপ্ৰিলত খালী হ'ব ৰাজ্যসভাৰ প্ৰাৰ্থী শাসক পক্ষৰ পৰা কোন কোন হ'ব সেই বিষয়ক লৈও কাইলৈ ক'ৰ কমিটীৰ সৈতে অমিত শ্বাহৰ বৈঠকত স্থান পূর্ণ সম্ভাবনা আছে আসন নিয়ে এখনো চূড়ান্ত কোনো সিদ্ধান্ত হয়নি শাসক জোট এন ডি এর মধ্যেও তবু আশায় বুক বাঁধছে অগপ জোট আরো মজবুত হবে এবার আগের চেয়েও বেশি প্রাধান্য পাবে অগপ এমটাই দাবি অগপর মিত্রতার কথাবিলাক এটা আনুষ্ঠানিক রূপ পোৱা নাই যদি অনানুষ্ঠানিকভাবে কথাবত্তা আমার মাজত চলি আছে আর ভাবিছো এতিয়া এবার অতি খুব ভাল মজ্কুত মিত্ৰতা হ'ব আৰু যিটো মিত্ৰতাই অসমত হয়তো অভিলেখ স্থাপন কৰিব অহা নিৰ্বাচনটোত যিহেতু ইয়াৰ এটা আনুষ্ঠানিক ৰূপ হোৱা নাই কিন্তু আমি আশাবাদী আগতকৈ আমি এটা অগ্ৰাধিকাৰ আমাৰ থাকিব আৰু অসম গণ পৰিষদো এটা শক্তিশালী মিত্ৰ দল হিচাপে এন ডি এত থাকিব অগপ নেতারা আশায় বুক বাদলেও আসন নিয়ে আনুষ্ঠানিক আলোচনা হওয়ার আগেই মুখ্যমন্ত্রী কিন্তু স্পষ্ট ভাষায় জানিয়ে দিয়েছেন বিজেপির আসনও বাড়বে না অগপর আসনও বাড়বে না তবে কেন্দ্রের অদল বদল হবে এটা নিশ্চিত শক্তি বিজেপিরও নাবা এ জে পিরও নাবাঢ়ে যাতে থাকিব একে ধরণে থাকিব কারণ কারো শক্তি বড়াব গেলে কথা বেয়া কথা। পি যত আছিল তাতে থাকিব বিজেপি যত আছিল তাতে থাকিব বি পি এফ য'ত আছিল তাতে থাকিব পাৰিলে আমি ইউ পি পি এলৰ কাৰণে যদি ৰাস্তা এটা ওলাব পাৰোঁ ভাল এ জি পিৰো মই মাজে মাজে দেখা পাওঁ যে আমাক এইবাৰ অলপ বেছিকৈ লাগিব ভায়েক ককায়েকৰ মাজত এজন ভায়েকে যদি এজন ভায়েকৰ মাটিটো কাঢ়ি ল'ব খোজে কাজিয়া লাগে সেইকাৰণে আমাৰ কথাটো হ'ল যে যোন য'ত আছিল তাতে থাকিলে সমস্যা নাই অঁ ছিটৰ নামবিলাক বদলিব পাৰে ধৰক এইবাৰ মই আগতে জালুকবাৰীত আছিল এতিয়া নতুন জালুকবাৰী হ'ল গতিকে পুরোনা জালুকবাড়ি তো হাজু খুব হল বোলে তাতে জিপিক লাগে তাতে বিজেপি লাগে কমলপুরক লাগে পরিবর্তন হবেন কিন্তু মই বিশেষ দেখা নাই আসন নিয়ে আনুষ্ঠানিক আলোচনা শুরু হওয়ার আগেই অগবকে বন্ধন মুক্ত করে দিলেন মুখ্যমন্ত্রী যেখানে খুশি সেখানেই প্রার্থী দিন অতুল কোনো আপত্তি করবো না সঙ্গে মুখ্যমন্ত্রী এটাও স্পষ্ট করে দিলেন যে দু হাজার মতোই হবে আসনের ভাগ লগত আমি এ জি পিক এইটোও কৈছোঁ যিটো অখিল গগৈও কংগ্ৰেছক কৈ আছে যে আপোনালোকৰ ওপৰত যদি দলীয় হেঁচা আছে থাকে চব দলৰ অতুল বৰাৰ ওপৰতো হেঁচা থাকিব আপুনি কেণ্ডিডেট য'ত ইচ্ছা তাতে দি দিয়ক আমি একদম বেয়া নাপাওঁ সেইটো আমি মুকলি কৰি দিছোঁ যিটো কংগ্ৰেছে অখিল গগৈক মুকলি কৰি দিয়া নাই কিন্তু আমি মুকলি কৰি দিছোঁ এ জি পিয়ে যদি এশ ছাব্বিছটাটো খেলে আমি আপত্তি নকৰোঁ মাত্ৰ কেইটামান ছিটত আমি কেণ্ডিডেট নিদিওঁ তাত আমি এ জে পি সহায় কৰিম বাকী জেগাত বন্ধুত্বমূলক প্ৰতিদ্বন্দ্বিতা হ'ব তেওঁলোকৰ এম এল এ জিকিলেওতো আমাকেই সমৰ্থন কৰিব চিট যোৱাবাৰ যিমান আছিল ওৱান টু প্লাছ মাইনাছতে আমি চেছ কৰিম তাতকৈ বহুত বেছি যোৱাৰ ৰাস্তাও নাই কাৰণ আমাৰো চব জেগাত মানুহ আছে আৰু তেনেকৈ জোৰ কৰি বুজাবুজি কৰিলে ইটো দলে সিটো দলক সমৰ্থনো নকৰে মোর যদি অভিজ্ঞতা হল জোর করে যদি আসন বুঝি হয় আর তৃণমূলের যদি সমর্থন না থাকে তেতিয়ালে জিটু দলে ভোট না পায় সেই সিট নাপাব না পাব সেই দলের সমর্থক খেনিয়ে গিয়ে কংগ্রেসক ভোট মারি দিয়ে উল্লেখ্য দু হাজার বিধানসভা নির্বাচনে অগপকে একুশটি আসন ছেড়ে দিয়েছিল বিজেপি এবং দু হাজার একুশ বিধানসভায় অগপ পেয়েছিল বাইশটি আসন এবং বেশ কয়েকটি কেন্দ্রে বন্ধুত্বপূর্ণ প্রতিযোগিতাও হয়েছিল দুই দলের মধ্যে এবারেও সে একইভাবে জোট এগিয়ে নিয়ে যাওয়ার পক্ষপাতী বিজেপি যদিও অগপ আগের দুটো বিধানসভা নির্বাচনের চেয়ে এবার বেশি আসনের দাবি করে আসছে প্রথম থেকেই রিপোর্ট এনকে টিভি বাংলা